নমস্কাৰ, ডিজিটেল আসামলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম আসাম চিভিলিয়ান এৱাৰ্ডছ 2021ৰ বিষয়ে। চ' ৰিচেণ্টলি অসম চৰকাৰে অসম চিভিলিয়ান এৱাৰ্ডছ 2021 ঘোষণা কৰিছে। ইয়াত অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ এই তিনিটা শিতানত এৱাৰ্ডসমূহ দিয়া হৈছে। গতিকে টোটেল 19 ব্যক্তিয়ে লাভ কৰিছে এই এৱাৰ্ড। গতিকে আমি ইয়াত আলোচনা কৰিম কোনবিলাক ব্যক্তিয়ে লাভ কৰিছে এই এৱাৰ্ডসমূহ। গতিকে অসমৰ যিকোনো কম্পিটিটিভ এক্সামত ইয়াৰ ওপৰত কুৱেশ্যন আহিব পাৰে। গতিকে মূল পইণ্টবিলাক আমি ইয়াত ডিছকাছ কৰিম। চ' যদি আপোনালোকে আসাম পুলিচৰ প্ৰিপেৰেশ্যন কৰি আছে, লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, তাত গৈ আপোনালোকে সকলোবোৰ ভিডিঅ' চাব পাৰিব। এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। চ' ৰিচেণ্টলি অসম চৰকাৰে ঘোষণা কৰিছে আসাম চিভিলিয়ান এৱাৰ্ডছ। গতিকে সৰ্বমুঠ 19 ব্যক্তিক এই এৱাৰ্ড দিয়া হৈছে। প্ৰথমটো হৈছে অসম বৈভৱ, দ্বিতীয়টো হৈছে অসম সৌৰভ আৰু তৃতীয়টো হৈছে অসম গৌৰৱ। যেনেদৰে পদ্ম এৱাৰ্ডছসমূহ দিয়া হয়, পদ্ম, বিভূষণ, পদ্মভূষণ আৰু পদ্মশ্ৰী, ঠিক তেনেদৰে অসম চৰকাৰেও অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ বঁটাৰে 19 ব্যক্তিক বঁটা প্ৰদান কৰিব। তো ইয়াতে এই চিভিলিয়ান এৱাৰ্ডছসমূহৰ ভিতৰত হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হ'ব আসাম বৈভৱ, আৰু এই বঁটাত নগদ ধন দিয়া হয়, 500,000 টকা নগদ ধন দিয়া হ'ব। ঠিক তেনেদৰে অসম সৌৰভ যিসকলে লাভ কৰিব তেওঁলোকক 4,00,000 টকাকে নগদ ধন দিয়া হ'ব, আৰু অসম গৌৰৱ যিসকলে লাভ কৰিব তেওঁলোকক 3,00,000 টকাকে নগদ ধন দিয়া হ'ব। তো এইখিনি আপোনালোকে মনত ৰাখিব। তো এতিয়া আমি আলোচনা কৰিম যে এই বঁটা কোনে লাভ কৰিছে। প্ৰথমতে আহিব অসম বৈভৱ। চ' অসম বৈভৱ বঁটা লাভ কৰিছে ৰতন টাটা। চ' কিহৰ বাবে তেওঁক এই বঁটা দিয়া হৈছে? এক্সেপশ্যনেল কণ্ট্ৰিবিউশ্যন টুৱাৰ্ডছ ফাৰ্ডাৰিং কেঞ্চাৰ কেয়াৰ ইন দ্য ষ্টেট। যে অসমত কেঞ্চাৰ হস্পিটেল নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেখেতৰ যথেষ্ট অৱদান আছে, আৰু তাৰ বাবে তেওঁক এই বঁটা দিয়া হৈছে অসম বৈভৱ বঁটা। চ' 16 কেঞ্চাৰ হস্পিটেল নিৰ্মাণ কৰা হ'ব অসম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ আণ্ডাৰত। অলৰেডি 10 কাম এই বছৰতে সমাপ্ত হ'ব আৰু অহা এপ্ৰিল মাহৰ পৰা এই হস্পিটেলবিলাক আৰম্ভ কৰা হ'ব। গতিকে আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ আণ্ডাৰত ইয়াক নিৰ্মাণ কৰা হৈছে হস্পিটেলবিলাক, আৰু ইয়াতে টাটা ট্ৰাষ্টে সহযোগিতা আগবঢ়াইছে, বা এই যিটো প্ৰজেক্ট লোৱা হৈছে প্ৰজেক্টটো ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত কোঅপাৰেশ্যন আছে, সহযোগিতা আছে টাটা ট্ৰাষ্ট আৰু অসম গভৰ্ণমেণ্টৰ। গতিকে সেইবাবে ৰতন টাটাক এই এৱাৰ্ডেৰে সন্মানিত কৰা হৈছে অসম বৈভৱ বঁটাৰে। গতিকে প্ৰশ্ন আহিব পাৰে যে অসম বৈভৱ কোনে লাভ কৰিছে, ৰতন টাটাই কিহৰ বাবে দিয়া হৈছে, সেইখিনি আপোনালোকে মনত ৰাখিব। এতিয়া দ্বিতীয়ত আছে অসম সৌৰভ, আৰু অসম সৌৰভ বঁটা 5 ব্যক্তিক দিয়া হৈছে। তো এই ব্যক্তিকেইগৰাকী হৈছে প্ৰফেচাৰ কমলেন্দু দেৱক্ৰৰে, দ্বিতীয়ত আছে প্ৰফেচাৰ দীপক চান্দ জৈন, তৃতীয়ত আছে NHM আসাম ডাইৰেক্টৰ ডক্টৰ লক্ষ্মণন। তো NHM মানে নেশ্যনেল হেল্থ মিছন, গতিকে অসমৰ নেশ্যনেল হেল্থ মিছনৰ ডাইৰেক্টৰ ডক্টৰ লক্ষ্মণনক দিয়া হৈছে অসম সৌৰভ বঁটা। তাৰপিছত দিয়া হৈছে চেম্পিয়ন বক্সাৰ লাভলীনা বৰগোহাঁইকো দিয়া হৈছে অসম সৌৰভ বঁটা, আৰু 5 দিয়া হৈছে নীল পৱন বৰুৱাক দিয়া হৈছে অসম সৌৰভ বঁটা। গতিকে আপোনালোকে ইয়াতে নামসমূহ মনত ৰাখিব লাগিব, সুধিব পাৰে যে লাভলীনা বৰগোহাঁইক কি বঁটা দিয়া হৈছে, তাত বিভিন্ন বঁটাৰ নাম থাকিব। গতিকে অসম সৌৰভ বঁটা দিয়া হৈছে লাভলীনা বৰগোহাঁইক, ঠিক তেনেদৰে নীল পৱন বৰুৱাক দিয়া হৈছে, NHMৰ ডাইৰেক্টৰক দিয়া হৈছে, প্ৰফেচাৰ দীপক চান্দ জৈনক দিয়া হৈছে আৰু প্ৰফেচাৰ কমলেন্দু দেৱক্ৰৰিক দিয়া হৈছে। গতিকে 5 নাম আপোনালোকে মনত ৰাখিব। এতিয়া তৃতীয়ত আছে অসম গৌৰৱ, গতিকে অসম গৌৰৱ বঁটা দিয়া হৈছে 13 ব্যক্তিক দিয়া হৈছে। 1 আছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আসাম মহেন্দ্ৰনাথ গাটে, দ্বিতীয়তে দিয়া হৈছে এগৰাকী প্ৰফেচাৰক দিয়া হৈছে, তেখেতৰ নাম হৈছে ডক্টৰ বসন্ত হাজৰিকা। 3 দিয়া হৈছে এণ্টাৰপ্ৰেনিয়ৰ আকাশজ্যোতি গগৈক দিয়া হৈছে, এই গোটেইকেইজনে এণ্টাৰপ্ৰেনিয়ৰেই হয় আকাশজ্যোতি গগৈ। 4 আছে মনোজ কুমাৰ বসুমতাৰী আৰু 5 আছে ববি হাজৰিকা, গতিকে এওঁলোকক দিয়া হৈছে। 6 আছে মাউণ্টেইনাৰ পৰ্বত আৰোহণকাৰী এগৰাকী আছিলে খৰ সিং টেৰাং, তো তেখেতক দিয়া হৈছে। আৰু 7 আছে ৱেভাৰ হেমপ্ৰভা চুতীয়া, শিপিনী আছিলে হেমপ্ৰভা চুতীয়া, তেখেতক দিয়া হৈছে। 8 আছে অক্সিলাৰী নাৰ্ছ মিডৱাইফ নমিতা কলিতাক দিয়া হৈছে, এগৰাকী নাৰ্ছ। 9 আশা ৱৰ্কাৰ এগৰাকীক দিয়া হৈছে, আশা কৰ্মী এগৰাকীক দিয়া হৈছে বৰ্ণিতা মমিন। 10 ৰিটায়াৰ্ড ফৰেষ্ট অফিচাৰ এগৰাকীক দিয়া হৈছে ধৰণীধৰ বড়ো। 11 এগ্ৰি এক্সপৰ্টাৰ, কৃষিৰ লগত জড়িত এজন ব্যক্তি যিয়ে শস্যবিলাক এক্সপৰ্ট কৰে, তেওঁক দিয়া হৈছে কৌশিক বৰুৱা। আৰু 12 আছে অংগনাবাড়ী ৱৰ্কাৰ এগৰাকীকো দিয়া হৈছে কল্পনা বড়ো। আৰু 13 আছে এগৰাকী ডক্টৰ আছিফ ইকবাল। তো এই 13 ব্যক্তিক দিয়া হৈছে
অসম গৌরব বঁটা। তো ইয়ারও নামবিল মনত রাখব লাগবে আপনাদের, সুদিব পারে যে তলর কোনগাকিয়ে শিপিনীক অসম গৌরব বঁটা দিয়া হয়েছে। তো আপনাদের মনত রাখব ওয়েভার হেমপ্রভা চুটিয়ার কথা। ঠিক তেমনি এগারী মাউন্টেইনার আসে খরসিং টেরাং, এই গোটেবিল নাম আপনাদের মনত রাখবলে চেষ্টা করব। তো ইয়ার উপরে আপনার সুদিব পারে যে কোনগাকি ওমেন এন্টারপ্রিনিয়রক অসম গৌরব বঁটা দিয়া হয়েছে, তেতিয়া হব ববি হাজরিকা। ঠিক তেমনি আপনাদের পাইছে মনোজ কুমার বসুমতারী, তখেও এন্টারপ্রিনিয়র আসে কিন্তু তখন পিক ফার্মিংর জড়িত, গতি সুদিব পারে তলর কোনগাকী গাহরি খেতকে লাভ করেছে অসম গৌরব, তেতিয়া হব মনোজ কুমার বসুমতারী। গতি এনে ধরনের কথাবিল আপনাদের মনত রাখব। তো আজির এই ভিডিওটিত আমি আলোচনা করল অসম বৈভব, অসম সৌরভ আর অসম গৌরব বঁটার বিষয়ে। গতি যদি ভিডিওটি ভাল পাইছে লাইক আর শেয়ার করব, যদি চ্যানেলটি সাবস্ক্রাইব করা নাই তেনহলে চ্যানেলটি সাবস্ক্রাইব করক আর কাষরে থাকা বেল আইকনটিও প্রেস করে দিব। সো সি ইউ ইন দ্য নেক্সট ওয়ান, থ্যাংক ইউ।